নমস্কাৰ, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল। লোকলৈ বুলি হুল পুতি নিজে মৰে ফুটি বুলি এটা কথা থাকে ভাৰতীয় ক্ৰিকেট টীমৰ লগত, সেইটোৱে হ'ল বুলি বৰ্তমান সময়ত মিডিয়াত চৰ্চা চলি আছে। আৰু যিটো চৰ্চা চলিছে সেইটো আমি মিছা বুলিও ক'ব নোৱাৰোঁ, কাৰণ যিখিনি খেলত হৈ গ'ল সেইখিনি দেখি আমি তেনেকুৱা হৈছে বুলি সম্পূৰ্ণভাৱে ক'ব পাৰোঁ। হৈছে, তেনেকুৱাই হৈছে, কোনো কথা নাই। বাকী এখন যদি ভাল পিটছ দিলেহেঁতেন ভাৰতে খেলাত কোনো অসুবিধা নহ'লহেঁতেন, যদি ফ্লেট পিটছ দিলেহেঁতেন বা যেনেকুৱা সাধাৰণতে সাধাৰণ এখন পিটছ দিয়া হ'লে একো নাই, কিন্তু পিটছখন জোখতকৈ বেছি শ্ল' কৰিবলৈ গৈ, শ্ল' কৰিবলৈ মানে শ্ল' পিটছ হ'লটো হ'লে শ্ল' পিটছতকৈ অধম কিছুমান কাণ্ড কাৰখানা, কিছুমান অধম চিন্তা ভাৱনা লগাই পেলাই এনেকুৱা এখন পিটছ বনালে য'ত শ্বৰ্ট খেলাটোৱে টান হৈ গ'ল। আৰু ছেকেণ্ড ইনিংছত যিটো অষ্ট্ৰেলিয়াৰ দল, সেইটোৱে খেলিবলৈ এইটো কাৰণে পাৰিলে কাৰণ তেওঁলোকে প্ৰথম ইনিংছটো ধুনীয়াকৈ অধ্যয়ন কৰিছে, ভাৰতীয় বেটাৰসকলে ক'ত ক'ত কেনেকৈ কেনেকৈ কেনেকুৱা পৰিস্থিতিৰ সন্মুখীন হৈছিলে, কি কাৰণে ভাৰতীয় বেটাৰসকলে খেলাত বিফল হৈছিলে এইখন পিটছত, সেইটো কথা অষ্ট্ৰেলিয়া বেটাৰসকলে গম পালে, অষ্ট্ৰেলিয়া টীমটোৱে গম পালে যে কেনেধৰণে খেলিব লাগিব এইখন পিটছত। চ' এটা সময়তো এনেকুৱা লাগি আছিলে যে এইখন পিটছত কিমান টাৰ্গেট দিলে সঠিক হ'ব সেইটো কোনেও গম পোৱা নাছিলে। আমিও বিমৰত আছিলোঁ, আমি ভাবিছিলোঁ যে 250 মানত হৈ যাব, কিছুমান সময় লাগিছিলে 280 মানত হৈ যাব, এনেকুৱা নিচিনাও লাগিছিলে, কিন্তু সঠিক কি হ'ব সেইটো কোনেও গম পোৱা নাছিলে, কাৰণ পিটছখন তেনেকুৱা আছিলে, শ্ল' আছিলে আৰু একদম নিৰ্জীৱ আছিলে, পিটছখনত কোনো জান নাছিলে। আৰু বেটাৰৰ কাৰণে যে সেইখন পিটছ বহুত এখন জঘন্য পিটছ আছিলে সেইটো আমি গম পাইছোঁ। কেনেধৰণে খেলিব লাগে মেইনলি সেইটো আমাৰ ভাৰতীয় বেটাৰসকলে ক্ৰেক কৰাত প্ৰথমতে বিফল হ'ল, সেইটো কথা, যাৰ বাবে আমাৰ ইণ্ডিয়ান বেটাৰসকলে ইমান টাইম লৈ ইমান বল খেলিও একো বিশেষ কৰিব নোৱাৰিলে। কিন্তু ট্ৰেভিছ হেডে মাৰিছে, কাৰণ ট্ৰেভিছ হেডৰ এটেকিং ইণ্টেণ্ট আছিলে সেইটো, আৰু আমি যদি ক'বলৈ যাওঁ তেওঁলোকে এটা ইণ্টেণ্ট লৈ আহিছিলে, কাৰণ এজনে ৰখাব এজনে মাৰিব সেইটো ইণ্টেণ্ট লৈ আহিছিলে। আমাৰ ভাৰতৰ ফালৰ পৰা কিন্তু তেনেকুৱা ইণ্টেণ্ট নাছিলে, আমাৰ ভাৰতৰ ফালে মানে পাছলৈ ঠেলি থাকোঁতে গ'ল, ইটোৱে মাৰিব, আমি আউট হৈ গ'লে আমাৰ পাছত সূৰ্যকুমাৰ আছে, সূৰ্যকুমাৰে আহি পেলাই মাৰিব, বা আৰু বহুত অভাৰ আছে, উইকেটো কম আছে, তেনেকুৱা মানে ধৰি থাকোঁতে মানে বহুত বহুত কিবাকিবি দুটা মাইণ্ড লৈ থাকোঁতে গ'ল, আৰু তাৰ বাবে কিন্তু পিটছখনো বহুত জগৰীয়া। গতিকে এইখন পিটছ প্ৰথমতে ICCয়ে দিব বিচৰা নাছিলে, ICCয়ে এখন সাধাৰণ পিটছ দিব বিচাৰিছিল, যিখনত সাধাৰণতে বেটিং পিটছ হয়, সাধাৰণতে খেলটো সহজ হয়, প্ৰথমৰ পৰা শেষলৈকে এখন বেটিং ফ্ৰেণ্ডলি পিটছে দিব বিচাৰিছিলে, ফ্লেট পিটছ দিব বিচাৰিছিলে। কিন্তু আমাৰ ভাৰতীয় টীম মেনেজমেণ্টে হোম টীমৰ যিটো এডভান্টেজ এটা থাকে, হোম টীমৰটো এটা ৰাইট থাকে ন, কেনেকুৱা ধৰণৰ পিটছ দিব লাগে, নিজৰ ঘৰত খেল হ'লে সেইটো প্ৰতিটো বিশ্বকাপত য'তে বিশ্বকাপ নহওক যিবিলাক হোম টীমৰো এটা ইনপুট থাকে, মানে এটা অধিকাৰ থাকে। গতিকে ICC ফালৰ পৰা ভাল পিটছ দিবলৈ বিচৰা হৈছিল, এনেকুৱা পিটছ দিব বিচৰা হোৱা নাছিল, কিন্তু আমাৰ টীম মেনেজমেণ্টে গোটেই নিজৰ ভৰিৰে কুঠাৰ মৰা কাম এটা কৰিলে। এই বিষয়ে এজন ক্ৰিকেটৰ বিষয়ে সাংবাদিক আৰু ক্ৰিকেটৰ লেখক এই বিষয়ে ডাঙৰ মন্তব্য কৰিছে, তেখেতৰ নাম হৈছে কিথ হেৰিছ। তেখেতে কি মন্তব্য কৰিছে আমি চাই লওঁ আহক। কিথ হেৰিছে কয় যে ভাৰতীয় সমৰ্থকৰ খং কৰাৰ সম্পূৰ্ণ অধিকাৰ আছে, তেওঁলোকৰ টীমটো শ্ৰেষ্ঠ আছিল, সতেজ, বেগী আৰু ফ্লেট পিটছত তেওঁলোক অপৰাজেয় আছিল, তেওঁলোকৰ ডাঙৰ অস্ত্ৰবোৰ চলি আছিল, কিন্তু টীম মেনেজমেণ্টে হঠাতে ভাবিলে যে তেওঁলোকৰ টীমক আৰু বিশেষ কিবা সহায় লাগিব, সেইবাবে এখন নিৰ্জীৱ শ্ল' পিটছ বনাবলৈ অনুৰোধ কৰিলে, যিটোৱে ভাৰতক পিছুৱাই লৈ গ'ল। তেনেকুৱা পিটছ ICCয়েও দিবলৈ পচন্দ কৰা নাছিল, কিন্তু ঘৰুৱা টীমৰ দাবী মানিবলৈ বাধ্য হ'ল। যদি ভাৰতে এখন সাধাৰণ পিটছত প্ৰথম বেটিং কৰিলেহেঁতেন তেন্তে উৎকৃষ্ট খেলিলে হ'লে, কামিন্সে যেতিয়া প্ৰথমে পিটছখন দেখিলে তেতিয়া তেওঁ গম পালে যে এই পিটছখনে টীম দুটাৰ মাজত জয় পৰাজয়ৰ কাৰণ হিচাপে বিবেচিত হ'ব পাৰে। খেলখন চলি থাকোঁতে এটা সময়ত জয়ৰ বাবে কিমান ৰাণ সঠিক হ'ব কোনেও জনা নাছিল, সেইটো কথা কামিন্সে আগতে গম পাই প্ৰথম বেটিং লৈছিল, ইয়াৰ ফলত তাত কিদৰে বেটিং কৰিলে সফল হ'ব পৰা যায় সেয়া তেওঁলোকে গম পাই গৈছিল। আনহাতে ভাৰতীয় মেনেজমেণ্টে জোখতকৈ বেছিকৈ কথা ভাবি চিন্তি নিজৰ ভৰিতে কুঠাৰ মাৰি ল'লে। গতিকে নিশ্চিতভাৱে তেখেতে যিটো কথা কৈছে যে পিটছখনে খাই দিলে সেইটো কিন্তু সত্য কথা, যদি ফ্লেট পিটছ দিলেহেঁতেন, মই আজিলৈকে ইমান বছৰ ক্ৰিকেট চাইছোঁ, মই এটা কথা 100% ক'ব পাৰোঁ, য'ত ফ্লেট পিটছ হয়, য'ত বেটিং ফ্ৰেণ্ডলি পিটছ হয়, য'ত সাধাৰণতে বেটত বল ভালদৰে আহে, তেনেকুৱা ধৰণৰ পিটছত আমাৰ ভাৰতীয় বেটাৰ সকলোৱে ভাল কৰে। আনকি সূৰ্যকুমাৰ যাদৱলৈকে, সূৰ্যকুমাৰ যাদৱ হওক, কোহলি হওক, ৰোহিত হওক, যিয়ে নহওক, গিল হওক, আয়াৰ হওক, যিয়ে নহওক, যদি বেটিং ফ্ৰেণ্ডলি উইকেট হয়, ফ্লেট পিটছ হয়, বলটো বেটত লগা অহা ধৰণৰ পিটছ হয়, তাত আমাৰ ইণ্ডিয়ান বেটাৰে ফালি পঠিয়ায়, কোনো কথা নাই। ICCয়ে তেনেকুৱা ধৰণৰ পিটছ দিব বিচাৰিছিলে, কিন্তু আমাৰ ইণ্ডিয়ান টীমৰ ফালৰ পৰা মানে অলপ বেছি মগজ কটালে টীম মেনেজমেণ্টৰ ফালৰ পৰা গৈ পেলাই ক'লেগৈ যে কি এনেকুৱা পিটছ নালাগে, অলপমান এনেকুৱা পিটছ কৰি দিয়ক যে বেটিংটো অলপ টান কৰি দিয়ক, আৰু মানে যাতে সহজ নহয় মানে, সেই বুলি কৈ দি পেলাই লোকলৈ বুলি হুল পুতিছিলে, অষ্ট্ৰেলিয়া নোৱাৰক বুলি হুল পুতিছিলে তেনেকুৱা পিটছত, কিন্তু শেষত গৈ পেলাই কিন্তু তেনেকুৱা পিটছত নিজৰেই গোটেই বাহিৰ হৈ গ'ল মছলা।
গতি লোকলৈ বুলি হুলপুটি নিজে মৰে ফুটি বোলা কথাষাৰ ইয়াত আমি দেখিবলৈ পালোঁ। বাকী যি কি নহওক সেইটো বাৰু গ'ল কথা গ'ল। এতিয়া আমি এখন পিচ দেখি এনেকুৱা পালোঁ যে পিচখন টু পেষ্ট আছিলে, যিটো টু পেষ্ট পিচ সেইটো কথা মই কালি প্ৰথমবাৰ শুনিবলৈ পাইছোঁ। ইমান দিনে মই ক্ৰিকেটৰ ওপৰত ভিডিঅ' বনাই আছোঁ, টু পেষ্ট পিচ কি বস্তুটো মই ইমান অধ্যয়ন কৰিবলৈ সময় হোৱা নাই কিনো টু পেষ্ট পিচ। কিন্তু কালি সেইটো বহুত মিডিয়াত এটা চলিছে যে পিচখন আছিলে টু পেষ্ট পিচ। এতিয়া এই টু পেষ্ট পিচনো কি সাধাৰণতে সেই বিষয়ে আমি চাই লওঁ আহক। টু পেষ্ট পিচ এনে এখন পিচ য'ত বল পৰাৰ লগে লগে কি গতিত বলটো আহিব বেটাৰে তাক সঠিকভাৱে অনুমান কৰাত চূড়ান্তভাৱে বিফল হয়। ইয়াত বেটিং কঠিন হয় কাৰণ এনে পিচত বেটাৰৰ টাইমিং মিলোৱাত অতি কঠিন হয়। বেটাৰৰ বেটত কি গতিত আহি বল লাগিব সেয়া ধাৰণা কৰাটো অসম্ভৱ হয়। এনেকুৱা পৰিস্থিতিত বেটাৰৰ মনত দুটা ভাৱৰ উদয় হয়, শ্বৰ্ট খেলোঁ নে ৰখাওঁ। তেনে ক্ষেত্ৰত দুটা মন লৈ খেলিবলৈ গ'লে আউট হোৱাৰ সম্ভাৱনা বেছি হয়। টু পেষ্ট পিচ এনেকুৱা এখন পিচ যিটো আমাৰ এতিয়া আমি বৰ্ণনা কৰিলোঁ এই বিষয়ে, টু পেষ্ট পিচ সাধাৰণতে সহজ নহয়। ইয়াত বেটিঙৰ কাৰণেতো একদম সহজ নহয় আৰু মেইনলি দুটা মাইণ্ড সৃষ্টি কৰে, বেটাৰৰ মগজত দুটা মাইণ্ড সৃষ্টি কৰে, মাৰিম নে ৰখাম নে, মানে বলটো আহিব হয় কি স্পীডত আহিব, নেক্সট বলটো কি স্পীডত আহিব, এই বলটো কি স্পীডত আহিছে, মানে সলনি হৈ থাকে, স্পীডবিলাক সলনি হৈ থাকে আৰু বলটো মানে লাহেকৈ আহিব নে বেছি স্পীডতে আহিব একো গম নাপায় এনেকুৱা ধৰণৰ পিচত। গতিকে সেইটো এটা ডাঙৰ এডভান্টেজ ডিছএডভান্টেজ হ'ল ইণ্ডিয়াৰ কাৰণে। এডভান্টেজ অষ্ট্ৰেলিয়াৰ কাৰণে এইটো হ'ল যে তেওঁলোকে ছেকেণ্ড বেটিং পাইছিলে, তেওঁলোকে গম পাই গ'ল কি অলৰেডি পিচ আছিলে, কেনেকুৱা ধৰণে খেলিব লাগে। অলৰেডি ফাৰ্ষ্ট বেটিং কৰা টীমটোৱে দেখুৱাই যোৱাৰ পাছত ছেকেণ্ড বেটিং কৰা টীমটোৱে সেইটো অলৰেডি গম পায়েই যায়, গতিকে সেইটো সাধাৰণ কথা। গতিকে এই ধৰণৰ পিচ সাধাৰণতে কিয় বনাব লাগে, চ' অলপ বেছি কিছুমান মানুহে গৈ পেলাই বেছি মগজ লগালে, কিছুমান মগজ নোহোৱা মানুহে গৈ পেলাই বেছি মগজ লগাই পেলাই ক'লেগৈ যে এনেকুৱা ধৰণৰ আমাক ফ্লেট পিচ নালাগে, আমাক এনেকুৱা ধৰণৰ পিচ দিয়ক, তাৰপৰা গৈ পেলাই লাষ্টত জানেই সেয়া হ'ল। বাকী যি কি নহওক এইটো বেয়া কৰিলে, ICC ফালৰ পৰা যিটো দিয়ে সেইটোৱে গ্ৰহণ কৰিব লাগে, তাৰ ওপৰত গৈ পেলাই বেলেগ ইনপুট দিবলৈ দৰকাৰ নাছিলে কোনোবাই, গতিকে সেইটো নিউজত ওলাইছে সত্য কথাই। কাৰণ আমি খেলখনত দেখি যিখিনি ইয়াত কথা কোৱা হয় কৈছোঁ আমি টু পেষ্ট পিচ কেনেকুৱা আৰু ভাৰতৰ ফালৰ পৰা তেনেকুৱা পিচ যে বনাবলৈ কৈছিলে সেইটো কিন্তু একদম দেখাত লাগে, কাৰণ দেখাত লাগে মানে খেলখন দেখি এনেকুৱা লাগে যে হয় কিবা এটা নহয় কিবা এটা খেলিমেলি লগাইছে, আৰু সেই খেলিমেলিটো সেই আমাৰ টীম মেনেজমেণ্টৰ মানুহে লগাইছে, বেলেগ কোনেও লগোৱা নাই। গতিকে ইমান নিজৰ ঘৰত নিজৰ কণ্ডিশ্যনত নিজৰ অধিকাৰ আছে পিচ কেনেকৈ বনাব লাগে, অধিকাৰ আছে, গুজৰাটৰ অধিকাৰ আছে, গুজৰাট ক্ৰিকেট এছ'চিয়েশ্যনৰ অধিকাৰ আছে। তাৰপাছত এয়া বাকী যি কি নহওক এই ভিডিঅ'টো ইমানটা সমাপ্ত কৰিলোঁ, বেছি আলোচনা কৰিবলগীয়া নাই।